নমস্কাৰ প্ৰিয়দৰ্শক আজি আমি আলোচনা কৰিম ভগৱান শিৱই কিয় দক্ষ ৰজাক ছাগলীৰ মূৰটো লগাই দিছিল আহক তেনেহ'লে কাহিনীটোলৈ আগবাঢ়োঁ আপুনি নিশ্চয় সতী আৰু তেওঁৰ পিতৃ ৰজা দক্ষ প্ৰজাপতিৰ বিষয়ে শুনিছে শিৱ আৰু সতীৰ প্ৰেম কাহিনী আছিল কিছু পৃথক কিন্তু আপুনি জানেনে ক্ৰোধত ভগৱান শিৱই দক্ষ ৰজাৰ মূৰটো কাটি তাৰ ঠাইত ছাগলীৰ মূৰ লগাই দিছিল উত্তৰাখণ্ডৰ হৰিদ্বাৰৰ কনশালগাঁৱত অৱস্থিত দক্ষেশ্বৰ মহাদেৱৰ মন্দিৰ এই মন্দিৰত ৰজাদক্ষই এক ডাঙৰ যজ্ঞৰ আয়োজন কৰিছিল য'ত সকলো দেৱ দেৱী ঋষিমুনিক নিমন্ত্ৰণ কৰা হৈছিল কিন্তু ভগৱান শিৱক নিমন্ত্ৰণ কৰা হোৱা নাছিল সতীয়ে ৰজাদক্ষই শিৱক কৰা অপমান সহ্য কৰিব নোৱাৰি যজ্ঞৰ অগ্নিত জঁপিয়াই প্ৰাণ আহুতি দিয়ে মহাদেৱে এই কথা গম পাই সংগত দক্ষৰ মূৰটো কাটি পেলাইছিল দেৱতাসকলৰ অনুৰোধত ভগৱান শিৱই দক্ষ ৰজাক প্ৰাণ দি ছাগলীৰ মূৰটো লগাই দিলে ইয়াৰ পিছত যেতিয়া ৰজাদক্ষই নিজৰ ভুলবোৰ উপলব্ধি কৰি ভগৱান শিৱৰ পৰা ক্ষমা বিচাৰিলে তেতিয়া ভগৱান শিৱই ক'লে যে প্ৰতি বছৰে শাওণ মাহত শিৱয়ে কাণশাল মন্দিৰত বাস কৰিব ভগৱান শিৱৰ বহু নাম আছে যেনে শংকৰ মহাদেৱ মহেশ উমাপতি আদি আৰু সেই নামবোৰৰ ভিতৰত এটা নাম হ'ল ভোলানাথ কাৰণ বাবা অতি সহজ সৰল আৰু নিজৰ ভক্তসকলৰ ওপৰত সহজেই সন্তুষ্ট হয় আৰু তেওঁলোকৰ মনৰ ইচ্ছামতে প্ৰিয় পাত্ৰ হোৱাত সহায় কৰে কিন্তু শিৱ যিমান সহজ সৰল সিমানেই সং তীব্ৰ পৌৰাণিক কাহিনী অনুসৰি দক্ষ প্ৰজাপতি ভগৱান ব্ৰহ্মাৰ পুত্ৰ আৰু সতীৰ পিতৃ আছিল সতীৰ পিতৃ হোৱাৰ বাবে তেওঁ ভগৱান শিৱৰো শহুৰেক আছিল দক্ষই ভগৱান শিৱৰ লগত সতীৰ বিবাহ হোৱাটো ভাল পোৱা নাছিল যাৰ বাবে বিয়াৰ পিছত তেওঁৰ সৈতে সকলো সম্পৰ্ক শেষ কৰি পেলাইছিল এসময়ত সতী আৰু ভোলানাথ কৈলাশত বহি আছিল তেতিয়া ক'ৰবাৰ পৰা তথ্য পালে যে ৰজা দক্ষই তেওঁৰ ৰাজপ্ৰসাদত এক বিশাল যজ্ঞৰ আয়োজন কৰিছিল য'ত সকলো দেৱ দেৱী গন্ধৰ্ব আদিক নিমন্ত্ৰণ কৰা হৈছিল নিমন্ত্ৰণ নোপোৱাৰ বাবে সতীয়ে অলপ সংশয় অনুভৱ কৰিলে আৰু শিৱক ক'লে যে তেওঁ পিতৃগৃহলৈ যাব আৰু সতীয়ে ক'লে যে দেউতাই ৰীতি নীতিৰে যজ্ঞৰ আয়োজন কৰিছে আৰু বহুদিন হ'ল মা দেউতাৰ ঘৰলৈ যোৱা নাই সেয়েহে মা দেউতাৰ ঘৰলৈ যাম তালৈ গৈ সতীয়ে দেখিলে বিষ্ণু ব্ৰহ্মাকে ধৰি সকলো দেৱতাৰ আসন স্থাপন কৰা হৈছে যদিও ক'তো ভগৱান শিৱৰ নাম নাই সতীয়ে ৰজাদক্ষৰ ঘৰ পোৱাৰ পিছত পিতৃয়ে বেয়া আচৰণ কৰাত এই কথাত শুদ্ধ হৈ সতীয়ে যজ্ঞ কুণ্ডত জঁপিয়াই প্ৰাণ আহুতি দিলে ভগৱান শিৱই যেতিয়া এই কথা জানিব পাৰিলে তেতিয়া তেওঁ ক্ৰোধৰ কোনো সীমা নাথাকিল যজ্ঞ অগ্নিত সতীৰ জ্বলি যোৱা শৰীৰ দেখি ভগৱান শিৱৰ ক্ৰোধ বাঢ়ি গ'ল আৰু শিৱই দক্ষ মূৰটো কাটি পেলালে তাৰপিছতো ভগৱান শিৱৰ ক্ৰোধ কমি যোৱা নাছিল আৰু তেওঁ সতীৰ জ্বলি যোৱা অৱশিষ্ট লৈ সমগ্ৰ পৃথিৱীতে ঘূৰি ফুৰিবলৈ ধৰিলে এই সকলোবোৰ দেখি ভগৱান শ্ৰীকৃষ্ণই নিজৰ সুদৰ্শন চক্ৰৰে সতীৰ শৰীৰৰ অংগবোৰ এটা এটাকৈ কাটিবলৈ ধৰিলে পৃথিৱীৰ বাৱন্নটা স্থানত য'ত মাতা সতিৰ শৰীৰৰ অংগবোৰ পৰিল তাত বাৱন্নটা শক্তিপীঠ প্ৰতিষ্ঠা হ'ল যিবোৰ আজিও ডাঙৰ ডাঙৰ শক্তিপীঠ হিচাপে পৰিচিত বহুদিনৰ মূৰত যেতিয়া দেৱতাৰ প্ৰাৰ্থনাৰ বাবে বাবা ভোলানাথৰ ক্ৰোধ কমি আহিল তেতিয়া ব্ৰহ্মা তেওঁৰ ওচৰলৈ আহিছিল ব্ৰহ্মাই প্ৰথমে সতীৰ পুনৰ জন্মৰ কথা কৈ ভগৱান শিৱক সন্তুষ্ট কৰিছিল আৰু তাৰপিছত পুত্ৰ দক্ষৰ প্ৰাণ বিচাৰি ভিক্ষা কৰিছিল তাৰপিছত ভোলানাথে দক্ষৰ মূৰৰ ঠাইত ছাগলীৰ মূৰ লগাই প্ৰাণ দিছিল ছাগলীৰ মূৰটো কিয় ব্যৱহাৰ কৰা হৈছিল জানেনে দক্ষক অভিশাপ দিছিল যে তেওঁ পৰৱৰ্তী জীৱনত ছাগলী হ'ব ভগৱান শিৱই ভাবিলে যে মই কিয় পৰৱৰ্তী জন্মত বনাম এই জন্মতে বনাম ইয়াৰ পিছত এটা ছাগলী মূৰ আনি দক্ষৰ শৰীৰত সংলগ্ন কৰি পুনৰ জীৱনদান দিছিল ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ